নাখন ৰাতি মানে ৰাতি সপোনত মানে ডিপ্লিনা ডিপ্লিনা হৈ গৈছে আৰু মানে আপোনালোকে হয়তো জানে মিমছ বনোৱাটো বহুত ডিফিকাল্ট হয় আৰু বহুত ক্ৰিয়েটিভিটি ইউজ কৰিব লাগে চ' আজি মই তেওঁৰ পৰা জানিম কেনেকেনো মিমছ কেনেকৈ বনোৱা ষ্টাৰ্ট কৰিলে প্ৰচেছ কি প্লাছ তেওঁ মিমছ বনাই কেনেকৈ উপাৰ্জন কৰে সকলো কথা ডিটেইলছত জানিম তো ৱেলকাম টু আৱাৰ শ্ব' নমস্কাৰ হয় চ' ফাৰ্ষ্ট তোমাৰ ইন্ট্ৰডাকশ্যনটো ব্ৰিফলি দিলোঁ আমাক নমস্কাৰ মোৰ নাম শ্ৰুতিৰাজ হয় আৰু লগতে বায়ে বহুত বেছি কমপ্লিমেণ্ট দি দিলে প্ৰথম প্ৰথমে ক্ৰিয়েটিভ কিবাকিবি বহুত বেছি উঠাই দিলে অলপ লাজো লাগিছে মই বৰ্তমান কটন ইউনিভাৰ্চিটিৰ ছাত্ৰ হয় ডিপাৰ্টমেণ্ট অফ ছ'চিয়লজিৰ পৰা ইউ জি ছেকেণ্ড ছেমিষ্টাৰৰ হয় মোৰ ঘৰ বাইহাটা চাৰিআলিত হয় আৰু মই থাকোঁ ইয়াতে চানমাৰিত থাকোঁ মই ৰাজঘৰত আৰু লগতে যেনেকৈ ক'লে মিমছ বনাওঁ হয় মই তেনেকৈ কণ্টেণ্ট ক্ৰিয়েটিঙৰ লাইনতো আছোঁ তেনেকৈ মিমছ বনাওঁ টাইম পাছৰ কাৰণেও হ'ব পাৰে বা অন্য কিবা কাৰণো আছে আৰু লগতে হয় ইমানখিনিয়ে চাগে আৰু মোৰ বেছি ভালকৈ আৰু ইন্ট্ৰডাকশ্যন দিবলগীয়া তেনেকৈ নাই বুলি ভাবোঁ মই তেতিয়াহ'লে নেক্সট কথা পাতোঁ হয় তুমি মানে ষ্টাৰ্ট কেনেকৈ কৰিলা ষ্টাৰ্ট মই একচুৱেলি কৰিছিলোঁ 2019 ডিচেম্বৰত আৰু ষ্টাৰ্ট কৰা পিছদিনাখনৰ পৰা কা আন্দোলন হৈছিল ন তাৰে 11 দিনৰ কাৰণে ইণ্টাৰনেট বেন কৰি দিলে বেন কৰি দিলে প্ৰথম দিনা ষ্টাৰ্ট কৰি পিছদিনাখনৰ পৰা ইণ্টাৰনেট নাই তাৰপিছত কি হ'ল মই জানুৱাৰী সেইকাৰণে ভালকৈ ষ্টাৰ্ট কৰিলোঁ 2020 জানুৱাৰীৰ ফাৰ্ষ্ট বা ছেকেণ্ড উইকমানৰ পৰা কৰিলোঁ একচুৱেলি স্কুলৰ সময়তো মই এনেকৈ মানে এনেই মানে এনেকুৱা জ'কছ মাৰি কৰি থাকোঁ বা এনেকৈ ফাল্টু মিটা কিবা কিবি কৰি থাকোঁ আৰু মই আই ৱাজ এ ভেৰি শ্বাই ষ্টুডেণ্ট ইন স্কুল বেছি কথা বতৰা পতা নাছিলোঁ কিবা ইংৰাজীত এটা শব্দ হয় ন কি কয় এইটো ইন্ট্ৰভাৰ্টে আছিলোঁ ক'ব গ'লে তো কি হ'ল মই কিন্তু মোৰ নিজৰ যোনখিনি ফ্ৰেণ্ড চাৰ্কেল আছিলে বহুত কম ফ্ৰেণ্ড চাৰ্কেল আছিলে স্কুলত এতিয়াও বাৰু বেছি চাৰ্কেলটো ডাঙৰ নহয় মোৰ সেইকেইটাৰ আগতে এনেকৈ এনেকৈ জ'কছ মাৰি থাকিছিলোঁ আৰু তাৰপিছত স্কুল লাইফ যেতিয়া এণ্ড হ'ল লগতে ছ'চিয়েল মিডিয়াও ভালকৈ জনা হ'লোঁ তেতিয়া মানে ভাবিলোঁ যে মই জানুৱাৰী 2020 তেতিয়া লাহে লাহে কৰোণা আহিছে তেনেকুৱা নিচিনা সময় আৰু লকডাউন দিয়া নাছিলে তেতিয়া বাট আহিছিলে তেনেকুৱা আৰু তেতিয়া মই ভাবিলোঁ যে এটা কাম কৰোঁ মই এটা এই কি কয় স্পেম একাউণ্ট বুলি কয় নেকি স্পেম একাউণ্ট এটা খোলোঁ তাত এনেই জমনি বস্তু দি থাকিম মোৰ নিজৰো মনটো ভাল লাগিব এনেই টাইম পাছো কৰিব পাৰিম তাত তো সেইটো একাউণ্ট এটা খুলিলোঁ খুলি পেলাই মই টুইটাৰ একাউণ্টো খুলিলোঁ তেতিয়া টুইটাৰ হয় হয় টুইটাৰ একাউণ্ট তেতিয়া টুইটাৰ একাউণ্ট 2020 হয়তো ইমান বেছি অসমীয়া মানে মোৰ এজৰ ল'ৰা ছোৱালীৰ বেছি নাছিলে সেইটো সময়ত হা এতিয়া বহুত বেছি হ'ল বাট সেইটো টাইমত বেছি নাছিলে সেই টুইটাৰৰ সেই টুইটছবোৰ দি টুইট মানে একচুৱেলি জ'কছ আছিলে বা তেনেকুৱা মিমছ বুলি যিটো পিছতকৈ কয় আৰু সেইবোৰ দিয়া হ'লোঁ সেইবোৰ স্ক্ৰীনশ্বট লৈ ইনষ্টাগ্ৰামত দিয়া হ'লোঁ লাহে লাহে গ্ৰ' কৰিব ধৰিলে সেই একাউণ্টৰ পৰা গৈ সেইটো পেজ হৈ গ'ল তো লাহে লাহে তেনেকৈ গ্ৰ' হ'ল গ্ৰ' হৈ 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 এতিয়া যিমানখিনি হৈছে তাৰ পৰা ষ্টাৰ্টিংটো তেনেকৈ হৈছিলে আৰু মানে সেয়াই আৰু ইণ্টাৰভিউ লোৱা তেনেকৈ তুমি এতিয়া ভাবি থাকা কালি কাৰ ইণ্টাৰভিউ ল'ম পৰহিকাৰ ইণ্টাৰভিউ ল'ম মোৰ তেনেকুৱা হয় মিমছ আজি মুখটো দিলোঁ কালিতো মুখটো দিব লাগিব তেনেকৈ সেনেকৈ আৰু যেনেকৈ এতিয়া এজন মিউজিচিয়ান বা ছিংগাৰৰ বা এজন লিৰিচিষ্টৰ যদি মই কথা কওঁ সদায় লিৰিক্সৰ কথা ভাবে বা পয়েট এজনৰ বাহিৰত ক'ৰবাত গ'ল চৰাই চিৰিকটি দেখিলে আকাশখনে দেখিলে তাৰ পৰা ইনস্পিৰেশ্যন পাই পেলাই লিখিলে লিখি দিলে তো তেনেকৈ মোৰ ক্ষেত্ৰততো মই তেনেকৈ ইমান ডাঙৰ মানুহৰ লগত মই তুলনা নকৰোঁ আৰু কিন্তু মিমছৰ ক্ষেত্ৰত এনেকুৱা হৈছে মই ক'ৰবাত বাহিৰতে গ'লোঁ আজি বহুত ৰ'দ আছিলে আজি মই এটা মিম এটা দিলোঁ সেইটো আছিলে যে গান এটা যে আছে আমাৰ সেয়া পগলা পগলা কৰিব খুজিছা তাৰ ওপৰত মই লিখি দিলোঁ আছামিজ পিপল টু সূৰ্য দেৱতা হয় নাই তো সূৰ্য দেৱতা কৈছে যে পগলা পগলা কৰিব খুজিছা ইমান গৰম চ' তেনেকৈ আহি যায় মানে লাইক অবজাৰ্ভ কৰোঁ বস্তুবোৰ ন'টিচ কৰোঁ যে অ' এইটো মানুহে এইটো কৰিছে বা ঘৰত যদি ৰিলেটিভো আহে কোনটো ৰিলেটিভে কি বস্তু আনে যদি ক'ৰবাত দূৰৰ সম্বন্ধীয় ৰিলেটিভ আহে তেতিয়াহ'লে ভাল কিবা মিঠাই আনিব ওচৰৰ আহিলে চিংৰা বা বুন্দিয়া ভুজিয়া আনিব তেনেকুৱাবোৰো ন'টিচ কৰা যায় আৰু তো এই সেইবোৰৰ সৰু সৰু বস্তুৰ পৰা ন'টিচ কৰি তেনেকৈ বনোৱা যায় আৰু মানে ইমানেই ডিফিকাল্ট ন প্ৰত্যেকটো সৰু বস্তুক এনে অবজাৰ্ভ কৰিব মানে এটা ডাঙৰ মানে উলিয়াবৰ কাৰণে কিমান ডিফিকাল্ট হয় বস্তুটো ডিফিকাল্ট মানে যদি কনচিষ্টেঞ্চি মেইনটেইন ৰখা হয় তেতিয়াহ'লে একচুৱেলি কনচিষ্টেঞ্চি ইজ দ্য কি বুলি ভাবোঁ মই যিহেতুকে মই সদায় এইটো কৰি আহি আছোঁ তো মই সেইটো বস্তু ফিল নকৰোঁ যে ডিফিকাল্ট বা কাৰণ সেইটো মই নিজেই ভাবি থাকোঁ এইবোৰ আৰু ফ্ৰী টাইমতো ভাবোঁ ক্লাছৰ সময়তো ভাবোঁ মই ক্লাছৰ সময়ত যদি ক্লাছৰ সময়ত ভাবোঁ এইটো বেয়া কথা হয় ভাবিব নালাগে এনেকুৱা বস্তুবোৰ ক্লাছৰ সময়ত কিবা মেমে লিখাই আছে পটককৈ কিবা এটা মনত পৰি গ'ল মোৰ
লাষ্টৰ পেজটো থাকে না লাষ্টৰ পেজত লিখি থৈ দিব কিবা এটা এইটো এইটো মোক তাৰপিছত আকৌ লিখি থাকোঁ আৰু তেনেকুৱা হয় সেইটো বস্তু কৰিব নালাগে বাৰু মই কাকো ছাজেষ্ট কৰা নাই কিন্তু কৰি দিওঁ আৰু এইটো মানে আৰু তোমাৰ ভাইৰেল কোনটো হৈছিলে ভাইৰেল একচুৱেলি প্ৰথম প্ৰথম মোৰ গৈছিলে পিক আপ লাইন্স অসমীয়া পিক আপ লাইন্স তেতিয়া হয়তো এনেকুৱা ওলোৱা নাছিলে অসমীয়া পিক আপ লাইন্স তেনেকুৱা টাইপৰ বহুত ভাইৰেল হৈছিলে সেইটো টাইমত মানে প্ৰায় 2000-3000 শ্বেয়াৰ আহিছিলে আৰু 2000 শ্বেয়াৰ অহা সেইটো টাইমত মানে মই পাগল হৈ গৈছিলোঁ মোৰ ৰাতি টোপনি অহা নাছিলে বা এইটো কি হৈ গ'ল পটককৈ তেনেকুৱা সেইটো ভাইৰেল গৈছিলে তাৰ পৰাই মোক আৰু বহুতে চেনিৰাম বুলি কয় কিবা চেনিগুটি বুলি কয় চেনিৰাম কিয় কয় এইবোৰ পিক আপ লাইন্সৰ কাৰণে আৰু এইবোৰ কৈ থাকোঁ ন সেইটো কাৰণত মানে আৰু নামটো তেনেকেই আহি গ'ল আৰু কোনে কোনে কয় চেনিৰাম তোমাক কমেণ্টটো আহি গ'ল লগৰবোৰেও কোৱা হ'ল সেইকাৰণে আৰু নিজে আকৌ নিজেও নিজকে কোৱা হ'লো আৰু হয় বোধে আৰু চেনিৰামে হয় আৰু যিটো কৈছোঁ মানি লৈছোঁ আৰু তেতিয়াহ'লে হয় যদি হয় আৰু তুমি যে লাইনবিলাক যে দিয়াৰ মই দেখিছোঁ তোমাৰ ইনষ্টাগ্ৰামত তুমি দীপলিনা বাৰ লগতে দীপান্বিতা বাৰ লগতে এইবিলাক কেনেকৈ আহে তুমি নিজে আনা নে ৱৰ্ডবিলাক হয় এইবোৰ নিজেই আৰু মানে এইবোৰ নিজেই মানে এইবোৰ কথাকে ভাবি থাকোঁ ন মই সেইটো কাৰণে আৰু এইবোৰ আহি যায় আৰু যেতিয়া দীপলিনা বাক প্ৰথম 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 দীপলিনা বাৰ লগত যোনটো ভিডিঅ' বনাইছিলোঁ সেইটো বহুত বেছি ভাইৰেল গ'ল হা সেইটো পটককৈ লাইন দীপলিনা বাক লগ পালোঁ সেইদিনাখন দীপলিনা বা কি হ'ল আমাৰ এটা কটনৰ অনুষ্ঠান এটা আছিলে এই আমাৰ ইউনিভাৰ্চিটিতে অনুষ্ঠানটোত মানে পটককৈ দীপলিনা বাক মানে এটা কুৱেশ্যন এনচাৰ ৰাউণ্ড এটা হ'ল চবেই সুধিলে কিবা কিবি মই ভাবিলোঁ অলপ ইউনিক কৰিব ট্ৰাই কৰোঁ নেকি ইমপ্ৰেছো কৰি দিওঁ আৰু লগতে তাৰপিছত বা আছিলে ষ্টেজত মই পটককৈ সেইখিনি টাইমতে কি লাইন কওঁ কি লাইন কওঁ কৈয়ে দিলোঁ কিবা এটা বায়ে মানে ইমান ভাল পালে তাৰপিছত বায়ে মোৰ নাম্বাৰ চাম্বাৰ ল'লে তাৰপিছত পিছতকৈ আৰু এটা ভিডিঅ' বনালোঁ দুটা ভিডিঅ'ই মানে ভালেই গ'ল আৰু মানে মই সেইদিনাখন ৰাতি মানে ৰাতি সপোনত মানে দীপলিনা দীপলিনা হৈ গৈছে আৰু মানে দীপলিনা বাই তোমাৰ নাম্বাৰ লৈছে আৰু কি লাগে আৰু মানে সেইটো টাইম কি কম আৰু মোৰ লাজে লাগিছে কেমেৰা পিনে নাচাওঁ নেকি মই তেনেকে মই নকওঁ যে মিমছৰ কাৰণে কিবা প্লেন আছে বা তেনেকুৱা হয় মোৰ একাডেমিক্স খিনিতে মই বেছি মই গুৰুত্ব দিওঁ হয় মোৰ ইউ নো ৱেন ইউ আৰ ফ্ৰম টিপিকেল মিডল ক্লাছ বেকগ্ৰাউণ্ডৰ পৰা যেতিয়া অহা যায় ক'ৰবাত নহয় ক'ৰবাত নিজৰ পেচেণ্টবোৰ ছেক্ৰিফাইচ কৰিবলগীয়া হৈ যায় বুলি ভাবোঁ মই যদি পেচেণ্ট আৰু প্ৰফেচন দুটা যদি একেলগে মেইনটেইন কৰিব পৰা যায় বহুত বেছি ভাল কথা কিন্তু আমাৰ নিচিনা মানুহৰ কাৰণে কি হয় একাডেমিকখিনিতে বেছি গুৰুত্ব দিবলগীয়া হৈ যায় এইটো মই এতিয়া এজ এ পেচেণ্ট লৈ আছোঁ এনেকুৱা নহয় যে ইন ফিউচাৰ বহুত কিবা কিবি কৰিব মন আছে কিবা আছে মানুহৰ কাৰণে দুই এটা ভাল কাম কৰিব পাৰিলে বহুত যথেষ্ট মোৰ কাৰণে আৰু মানুহে যেন মনত ৰাখক আৰু মই থাকোঁ বা নাথাকোঁ কাইলৈ পৰহিলৈকে মানুহে ভাল সেয়াত মনত ৰাখক যে এটা সময়ত কোনোবা তৃতীয় আছামৰ কোনোবা আছিলে তেনেকৈ যেন মনত ৰাখক সেইটোৱে মোৰ বাকী মই এতিয়াও নাভাবোঁ যে মই কিবা বহুত ডাঙৰ কাম কৰি আছোঁ ভাল কাম কৰি আছোঁ মই এইটো নাভাবোঁ যে ইমান ভাল কাম মানে ইণ্টাৰভিউত আহিবলগীয়া কাম মই এতিয়ালৈকে কৰা নাই বুলিয়ে ভাবোঁ এটা কথা তুমি জানানে সঁচাকৈ তোমাৰ কাৰণে যি হ'ব পাৰে কিন্তু মিমছ বনোৱাটো সঁচাকৈ ডিফিকাল্ট হয় সেইটো বাৰু বহুত সেইটো আশীৰ্বাদ ক্ৰিয়েটিভিটি থাকিব লাগিব এইটো সঁচা কথা মানে সকলোৱে জানে এইটো কথা হয় হয় ইন ফিউচাৰ যদি কিবা ভাল কাম কৰে তেতিয়া ভালকৈ আৰু যদি ভগৱানে বিচাৰে আৰু তেতিয়া যদি কিবা ভাল কাম কৰে তেতিয়া ভালকৈ বেছি ইণ্টাৰভিউ ভাল বেছি ভালকৈ ইণ্টাৰভিউ দিব আহিব পাৰিম বাট এতিয়াৰ কাৰণে মই ভাবোঁ যে বিশেষ তেনেকুৱা একো কৰা নাই হয়তো কৰিম বা মানুহৰ যিখিনি মৰম আশীৰ্বাদ পাইছোঁ সেইখিনিয়ে বহুত বেছি বুলি ভাবি লৈছোঁ আৰু এতিয়াৰ কাৰণে তুমি যেনে মিমছ বনোৱা তোমাৰ পেজতো দিয়া এনেই ইনকাম তাৰ পৰা কেনেকৈ হয় ন ইনকাম একচুৱেলি প্ৰমোশ্যনবোৰৰ পৰা হয় আমাৰ যোনবোৰ মিম পেজ হওক মিম পেজ বুলিয়ে নকওঁ অকল যোনবোৰ ধৰক আপোনাৰ আজিকালি ইনষ্টাগ্ৰামত ৱেব পৰ্টেলছ বা যিকোনো ধৰণৰ পেজবোৰ যোনবোৰ অলপমান ভাল ফলোৱাৰ্ছ বা ৰিচ আছে সেইবোৰে মই প্ৰমোশ্যনৰ পৰা আহে হা গানৰ প্ৰমোশ্যন হওক ৰিচেণ্টলি ৱেব ছিৰিজৰ এটা প্ৰমোশ্যন পাইছোঁ মই ৱেব ছিৰিজৰ হওক বা যিকোনো ইউটিউব ভিডিঅ' আৰু বেলেগ বেলেগ চ'ৰ্চেছৰ পৰা আহে এইবোৰ নকওঁ আৰু সেইটো ছিক্ৰেট হয় তো তেনেকৈ আহে আৰু মেইনলি প্ৰমোশ্যনৰ পৰা পৰা আহে আৰু প্ৰমোশ্যন মেইন মানে আৰু প্ৰমোশ্যনৰ পৰা আহে হয় হয় ইমান মান আহে সাগে ইনে জাস্ট মানে আইডিয়া আৰু ইমান তেনেকে ইমান বেছি নাহে আৰু ধৰক মই পাৰ পোষ্ট বা পাৰ পোষ্ট মই 1000 কে লওঁ আৰু পাৰ ষ্টৰি 800 পাৰ পোষ্ট 1000 এণ্ড পাৰ ৰিল 1200-1500 তেনেকৈ লওঁ তো যোনে যেনেকৈ ভাবে যে মোৰ এইটো গানৰ 3-4টামান পোষ্ট দিব লাগিব তো হিচাপ কৰি ল'লে হ'ল তেনেকৈ এটা পাই যায় আৰু এটা গানৰ পৰা তো তেনেকৈ সেইটো হিচাপত পাই যাওঁ মই মেইনলি ইনডাইৰেক্টলি দিব ট্ৰাই কৰোঁ মানে মানে কিবা এটা গান ডাইৰেক্ট নহয় আৰু ইনডাইৰেক্টলি কিবা এটা মিম বনাই পেলাই আৰু
তেনেকে দি বেছি ভাল পাও আৰু মই যাতে মই নিজৰ ক্ৰিয়েটিভিটি ইউজ কৰিব পাৰো আৰু লগতে প্ৰমোশনটো হৈ যায় প্ৰমোশনটো হয় ইনডাইৰেক্টলি মানে ইনডাইৰেক্টলি তেনেকে কৰি বেছি ভাল লাগে আৰু হয় হেতু হেতু হয় আৰু আৰু এটা পিছত তুমি মোক লাইন কিমান কম বুলি কৈছিলা মেছেজত লাইন আজি কি কবা বিছে কোন হালধিয়া সৰায়ে বাউধান খাই বুলু হালধিয়া সৰায়ে বাউধান খাই জিয়াই জিয়াই মৰিছো মই তোমাক নাপাই বা আৰু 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 মই তেনেকে ভবা নহল এইটো মই এইমাত্ৰ ভাবিলো দেই এইমাত্ৰ মই এইটো ভাবি অহা নাছিলো তাতে আজি ইমান গৰম ইমান ভাবিবৰ কাৰণে তেনেকে একো হেৰিও পোৱা নাই বহুত বেছি গৰম হয় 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 সেয়াই আৰু তাতে তুমি বহি আছা না আৰু বেছি গৰম মানে বুজি লোৱা অ' মাই গড বেলেগ দিহা কৰি এনেই গৰম তাতে তুমি কাষত বহি আছা তুমিতো এক্টিং কৰিছা সামাৰ দাৰ লগত আহিৰণৰ লগত তোমাৰ মানে কেনেকে এক্টিঙত আহি গৈছা যে মাজে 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 মানে এইটো হৈ যায় বাধ্যত পৰিও হৈ যায় বা কেতিয়াবা কেতিয়াবা নিজৰো মন যায় যে অ কিমানৰ কেমেৰাৰ পিছফালে কাম কৰিম আগতো আহিব মন যায় ন ফেচখন দেখুৱাবলৈ তেনেকুৱা হয় তো সামাৰ দাহঁতৰ লগত এনেই অলপ আগতেতো সামাৰ দাহঁতৰ জি থ্ৰী নামৰ চেনেল এটা আছিল হিন্দী এতিয়াতো বাৰু এনেই অলপ জি থ্ৰীৰ যোনটো প্ৰথম ভিডিঅ' আছিলে এটা পেৰলি ভিডিঅ' আছিল অসমীয়া ছিংগাৰ্ছৰ এতিয়া প্ৰথম ভিডিঅ'টো কৰিছিলোঁ সেইকাৰণে নিজৰে ভাল লাগে এতিয়া যিমানখিনি গ্ৰ' কৰিছে এনেই অলপ জি থ্ৰীয়ে সামাৰ দা ৰহিতে দুজনে বহুত বেছি কষ্ট কৰে তো প্ৰথম ভিডিঅ'ত আছিলোঁ মই তাৰপৰাই একচুৱেলি এক্টিং কেৰিয়াৰ বুলি নকওঁ মই কেৰিয়াৰ নহয় এইটো এইটো মোৰ এক্টিং কেৰিয়াৰ আৰু চাইকেলৰ কেৰিয়াৰ একেই আৰু মানে এইটো কেৰিয়াৰ নহয় এইটো এনেই মন যায় কাৰণে কৰোঁ আৰু এই মন যায় কাৰণে কৰোঁ সেইটো কাৰণত মানে কি হয় কেতিয়াবা কেতিয়াবা কৰোঁ আহিৰণে মাতি দিয়ে বাট মই এতিয়া নিজে ভাবি আছোঁ যে মোৰ ইউটিউবত বহুতে সোধে যে ইউটিউব চেনেল মোৰ আছে নাই এনেকৈ মোৰ এতিয়ালৈকে নাই বাট মই শ্বৰ্ট ফিল্মছ হয়তো মই শ্বৰ্ট ফিল্মছ মই নিজে কেইখনমানৰ কাম কৰি আছোঁ হয়তো তুমি এক্টিং কৰিছা মানে এক্টিং বুলি নহয় মই কনচেপ্ট ডিৰেকশ্যন তেনেকুৱা টাইপৰ ডকুমেণ্টেৰী এখন আছে আৰু এখন ফুল্লি শ্বৰ্ট ফিল্ম এখন কেতিয়া আহিব বিচাৰে এইটো কাম চলি আছে এইটো এতিয়াতো জুলাই পৰিল অগষ্ট ছেপ্টেম্বৰ মানত ভিতৰত আশা কৰিব পৰা যায় আৰু এতিয়া তুমি অকণমান এক্টিং কৰি দেখাব লাগিব যেতিয়া তুমি এক্টিং কৰিছা এক্টিং মই এক্টিঙত তোমাক আনছাবস্ক্রাইব নকৰিলে হ'ল আৰু মই যদি এক্টিং চেক্টিং কৰি দিওঁ মানুহে নকৰ একো নাই নে ফান হে আৰু কি এক্টিং কৰিম মই তুমি সামাৰ দাহঁতৰ লগত যে কৰিছিলা তাৰে এটা আছিলে মানে মোক আমাৰ ইয়ামান যে মোৰ বুকুৰ ফুল সৰি পৰে তাৰে পেৰডিটো কৰিব দিছিলে তাৰপিছত হেৰি আছিলে মোৰ এনেকুৱা আছিলে চিনটো আছিলে যে এজন কোনোবা এজন গৈ থাকে তাৰ মানে পাৰ্চটো পৰি যায় আমি জেনেৰেলি মানে ৱালেটটো পিছফালে ৰাখো ন মানি বেগটো পাৰ্চটো পৰি যায় তো মই ক'বলগীয়া হৈছে তোৰ কটিৰ পাৰ্চ সৰি পৰে তেনেকে আছিলে হৈ গ'লে সেইটো আছিলে আৰু সেইটোৰ পৰাই মোৰ ষ্টাৰ্টিং হ'ল ন এক্টিং নিয়াটো জাৰ্ণিটো তেনেকে আৰু বাকী তেনেকে কৰি আহি আছো আৰু আৰু কি ক'বা আৰু লাষ্টত কি ক'বা যিখিনি মানে মিমচ বনাব বিচাৰে তোমাৰ নিচিনাকে এইটো লাইনত আহিব বিচাৰে তুমি এডভাইচ কি দিবা আহিলে হ'ল আৰু কি আৰু এইটোৰ কাৰণে এনেকুৱা নহয় যে মানে কিছুমানে মোক এনেকৈ সুধিছিলে হা যে মানে দাদা মোৰ ইমান বনাম হ'লে মোৰ ফলোৱাৰ্ছ নামাৰে কিবা এটা ট্ৰিক দিবা নেকি ফলোৱাৰ্ছ বাঢ়াৰ সেইটো একচুৱেলি ফলোৱাৰ্ছক লৈ যদি তুমি যদি কৰি আছা কাম বা কিবা ইউটিউবৰ ক্ষেত্ৰত ছাবস্ক্ৰাইবাৰ্ছক লৈ বা ভিউজক লৈ যদি কৰি আছা সেইটো মই ভাবোঁ তুমি বাদেই দিয়া ভাল কাৰণ সেইটো নিজৰ মই ষ্টাৰ্ট কৰিছিলোঁ নিজৰ মনৰ মানে মানে কৰি ভাল লাগে মানুহক হুৱাই ভাল লাগে নিজেও হাঁহি ভাল পাওঁ মই সেইটো কাৰণত কৰিছিলোঁ আৰু তেনেকৈ যিহেতুকে ডেইলি দিয়া কৰিলোঁ মই সেইটো কাৰণে তেনেকৈ গ্ৰ' হৈ থাকিল কিন্তু তুমি যদি ভাবা যে মোক আজি এটা পেজ খুলিলোঁ কালিলৈকে মোক 10-20 হাজাৰ লাগেই সেইটো হ'লে সেইটো বুকুতে কল নপকে নপকে এতিয়া তোমালোকেতো লাইক কনচিষ্টেণ্টলি ইণ্টাৰভিউ লৈ আছা মানুহৰ বা যিখিনি মানুহে ভাল কাম কৰিছে মই সেইটো কাৰণে মই বেছি আজি নাৰ্ভাছ হৈছিলোঁ কাৰণ কি ইয়াতে এইখন চকীতে ডিম্পুদা বহি গৈছে এইখন চকীতে আৰু কিমান ৰীতিশা বাহত বহি গৈছে তো মই নাভাবোঁ যে সেইটো লেভেলৰ মই এতিয়া হৈছোঁ বা ইমানখিনি সামৰ্থ্য মোৰ হোৱা নাই কিন্তু হ'লেও মই এইখিনি যে চান্স পাইছোঁ তাৰ কাৰণে মই বহুত বেছি ধন্যবাদ জনাইছোঁ আৰু এইটো মই টপিকটোৰ পৰা অলপমান এফালে ফালৰি কাটি গৈছিলোঁ সেইটো কাৰণত বনালে হ'ল যাৰ ভাল লাগে মিউজ বুলি নকওঁ যাৰ যি ভাল লাগে আৰু মানুহক অপকাৰ নকৰাকৈ যিখিনি কাম কৰিব পাৰি মানুহৰ মানে অলপ মৰম পোৱাকৈ সেইখিনি কাম কৰি যাব লাগে সেইখিনি কাম এইটো বয়সত যদি কৰিব বিচাৰে কৰিলেই হ'ল কাৰণ পিছলৈকে মায়ে মোক কয় এইবোৰ এতিয়া কৰাতকৈ এটা কাম কৰিবি চাকৰি বাকৰি পৰা পৰাৰ পিছত কৰিবি আৰু ভাই চাকৰি পোৱাৰ পিছত মানে কেনেকুৱা হ'ব ন সেইটোতো বেয়া কথা হ'ব এতিয়া মই বিচাৰি এতিয়া নাভাবোঁ যে এতিয়া মই
চাকরি কথাটো বহুত দূৰৰ কথা বাট এতিয়া মোৰ নিজৰ কৰি ভাল লাগে সেইটো কাৰণত মই কৰো বা মোৰ নিজৰ কবলগীয়া কথা মোৰ বেছি তেনেকুৱা ইমান বেছি নাই মোৰ মা দেউতাক মানে মা দেউতা এতিয়া লাহেকৈ মানে প্ৰাউড ফিল কৰা বুলি নকওঁ বাট হয় যি কৰি আছো কৰিয়ে থাকিব দিয়ে বা মানুহবোৰৰ পৰাও সেইখিনি আশীৰ্বাদ পাইছোঁ সেইখিনিয়ে মোৰ কাৰণে বহুত বুলি ভাবোঁ আৰু তো তেনেকৈয়ে ভাবি আছো মই বৰ্তমান পাহৰি গলে মই তোমাক ফোনত কৈ দিম দিয়া আৰু ভিডিঅ' কল কৰি পেলাই কৈ দিম আৰু কৈ দিবা কৈ দিবা সঁচাকে ল'ৰাটোক মানে লগ পাই সঁচাকে মোৰ বহুত বেছি ভাল লাগিলে বহুত মানে জমনি জমনি ডাইলগ দিলে কথাখিনি ভাল লাগিছে বহুত মানে এণ্টাৰটেইন কৰি থাকা মানে তুমি আৰু হাঁহি উঠে কথা তোমাৰ যিখিনি মিমছ দিয়া সেইখিনিৰ পৰা পূৰা জমনি জমনি হয় সেইটোৱে আৰু মোৰ বহুত ভাল লাগিলে আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব যদি কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ফেচবুকত চাই আছে ফ'ল' কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু নতুন নতুন ভিডিঅ' আমাৰ চেনেলৰ পৰা পাই থাকিব চ' বাই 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 হৈ গ'ল হৈ গ'ল কিয় বাৰু ইমান নাৰ্ভাছ কিয় ফিল কৰিছা কথা কৈ দিলো নেকি নাই নাই এনেই আৰু কথা ইমান মিনিট হৈছে ন